এগৰাকী দুৰ্ভগীয়া মহিলা, নাম তৰালী বৰা। দুৰ্ভগীয়া তৰালী দুই সন্তানৰ মাতৃ। নগাঁও জিলাৰ কামপুৰ চৰাইহাগীৰ এগৰাকী মহিলা। দীৰ্ঘদিন ধৰি হৃদৰোগত আক্ৰান্ত হৈ আছে মহিলাগৰাকী। দুই সন্তানৰ মাতৃ তৰালী বৰাই নগাঁও, মৰিগাঁও আৰু গুৱাহাটীকে ধৰি চিকিৎসা কৰিছে যদিও বৰ্তমানলৈ পোৱা নাই কোনো সুফল। হৃদৰোগত আক্ৰান্ত তৰালীক চিকিৎসকে অসমৰ বাহিৰত চিকিৎসা কৰিবলৈ পৰামৰ্শ দিছে, কিন্তু ধনৰ অভাৱত চিকিৎসাৰ পৰা বিৰত এই দৰিদ্ৰ পৰিয়ালটো। পত্নীৰ চিকিৎসা কৰি সৰ্বশ্ৰেষ্ঠ হোৱা স্বামী আৰু পৰিয়ালৰ লোকে তৰালীৰ সুচিকিৎসাৰ বাবে এতিয়া সহায় বিচাৰিছে স্বাস্থ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক। হেৰি কি অসুবিধা, হেৰি উশাহ নিশাহ ল'বলৈ দিগদাৰ হৈ আছে, থকা খোৱা দিগদাৰ, শুবলৈ কৰিবলৈ নোৱাৰোঁ, ৰাতিটো বহি বহি থাকিব লাগে। মৰিগাঁওটো দেখুওৱা হৈছে, নগাঁওটো দেখুওৱা হৈছে, গুৱাহাটীটো দেখুওৱা হৈছে, তিনি চাৰিমাহ হ'ল, ভাল হোৱা নাই এতিয়াও। এতিয়া মানে পোৱালি ল'ৰা ছোৱালীকেইটাক চাই বোলে কোনোবাই যদি সহায় কৰে সেইটোৱে। যদি কোনো সুহৃদয়বান লোকে দুৰ্ভগীয়া পৰিয়ালটোক সহায় কৰিব বিচাৰে তেন্তে SBI কামৰূপ শাখা একাউণ্ট নম্বৰ 3512957252 IFC কোড SBI N001 1608 অথবা 9864988528 নম্বৰত যোগাযোগ কৰিব পাৰে। আপোনাৰ অকণমান সহায়ে পৰিয়ালটোক দিব জীয়াই থকাৰ প্ৰেৰণা। নগাঁৱৰ পৰা তমাছ ভূঞাৰ ৰিপৰ্ট, ঈশান নিউজ।